Welcome to Educrypt. আজি আমি ডিসকাস কৰিম Adre 2.0 কাৰণে 45 days exam strategy. আমি 45 daysত গুটে syllabusটো আপোনালোকৰ কাৰণে লৈ আহিছো. 45 daysত আমি এটা master plan বনাইছো আৰু এই 45 daysত আপোনালোকৰ complete syllabusটো খতম হৈ যাব Adre. আৰু আপোনালোক এক্সাম ৰেডি হৈ যাব আৰু এক্সামৰ আগতো আপোনালোকৰ ওচৰত 10-12 দিন থাকিব আপোনালোকে ৰিভিজন কৰিব পাৰিব মক টেষ্ট সিৰিজ দিব পাৰিব গোটে বস্তুখিনি মাল্টিপল ৰিভিজনছ কৰিব পাৰিব এই 45 ডেজ স্ট্ৰেটেজিটো পঢ়া পিছতো আমি যোনটো আমাৰ কোৰ্স লঞ্চ কৰিছো আমি ফুল কোৰ্স লঞ্চ কৰিছো Adre 2.0 যোনটো মই আপোনালোকক ক'লো 45 ডেজৰ হয় আৰু আমি অনলি চাৰ্জ কৰিছো 999 rupees আৰু আমাৰ অফলাইন এড্ৰেছ হয় নেশ্যনেল একাডেমি স্কুল সিনাতলিয়া নৰ্থ লখিমপুৰ আৰু আমাৰ নৰ্থ লখিমপুৰৰ যোনখিনি ক্যান্ডিডেটস আছে তেওঁলোক আহি পেলাই আমাৰ চেণ্টাৰত তেওঁলোকে এই কোৰ্সটো জয়েন কৰিব পাৰিব 999 rupeesত আৰু আমি এই কোৰ্সটোত আপোনালোকক কি পঢ়াম আমি ফাৰ্দাৰ ডিটেইলছত হে বস্তুখিনি ডিসকাস কৰিম আৰু আপোনালোক যদি ইন্টাৰেস্টেড হয় আমাৰ এই 45 ডেজ ডিউৰেচন কোৰ্সটোত Adre 2.0 কাৰণে তো আপোনালোকে আমাক কন্টাক্ট কৰিব পাৰিব এই দুটা কন্টাক্ট ডিটেইলছত ওকে সো আহক আমি ডিটেইলছত ডিসকাস কৰো যে আমি কেনেকে এই গুটে মাস্টাৰ প্ল্যানটো ৰেডি কৰিছো আৰু এটোৱে আপোনালোকক কেনেকে বেনিফিট কৰিব আৰু এটোত কি বস্তু থাকিব সো লেট আস ডিসকাস মাস্টাৰ প্ল্যান ফৰ প্ৰিপাৰেচন ইন 45 ডেজ তো 45 ডেজৰ আমি সোশ্যাল ষ্টাডিজ যোনটো সিলেবাসত আছে সোশ্যাল ষ্টাডিজ তো সোশ্যাল ষ্টাডিজৰ কাৰণে আমি 10 ডেজ লৈছো সো সোশ্যাল ষ্টাডিজ তো তিনটা ভাগত ভাগ হৈ যায় ধৰক জিওগ্ৰাফি হিস্ট্রি আৰু সিভিক্স এটা যদি জিওগ্ৰাফিটো আমি চাও জিওগ্ৰাফিটো আকৌ তিনটা পোৰ্শনত আমি ভাগ কৰিব পাৰো ওয়াৰ্ল্ড জিওগ্ৰাফি ইন্ডিয়ান জিওগ্ৰাফি আৰু জিওগ্ৰাফি অফ আসাম তো ইয়াত আমি ওয়াৰ্ল্ড জিওগ্ৰাফিৰ কনটেক্সট আমি সাম ডিফাৰেন্ট কান্ট্ৰিজ আৰু তাৰ ক্যাপিটেলস বিলাক ওয়াৰ্ল্ডৰ ৰিভাৰ্স বিলাক কোনখন সবতছে ওয়াৰ্ল্ডৰ দীঘল নদী বা কোনখন সবতছে বহল নদী আৰু হেনেকা নদী ধৰক এৰেবিয়ান সি আফ্ৰিকা পা কি নদী আহি পৰিছেহি বা সাউথ ইষ্ট এছিয়া পা বে অফ বেংগলত কেনেকুৱা ধৰণৰ নদী আহি পৰিছেহি তো আমি গোটেই ৰিভাৰ্স বিলাক আমাৰ ইণ্ডিয়া কান্ট্ৰিখনৰ ভিতৰত হওক আৰু বাহিৰৰ বেলেগ কন্টিনেন্টৰ ইম্পৰ্টেন্ট নদীখিনি আৰু যোনখিনি নদীৰ কানেকশ্যন আছে আমাৰ ইণ্ডিয়ান ওশেনৰ লগত বা আমাৰ আৰেবিয়ান সি লগত বা আমাৰ বে অফ বেংগলৰ লগত সো হে গোটেই ৰিভাৰ্সখিনি কথা আমি ডিসকাস কৰিম তো তাৰপিছত আমি ষ্ট্ৰেটছ বিলাকৰ কথা ডিসকাস কৰিম কেলেকি ষ্ট্ৰেটছ বিলাক বহুত ইম্পৰ্টেন্ট হয় ষ্ট্ৰেটছ বিলাক বহুত ইম্পৰ্টেন্ট বিজনেছ ৰুটছ হয় ওয়ার্ল্ড ট্রেড এন্ড ইকোনমি কাৰণে সো আমি স্ট্ৰেটছ কিনি ডিসকাস কৰিম তাৰপিছত আমি পোৰ্টছ ডিসকাস কৰিম ওয়াৰ্ল্ডত কোট ইণ্ডিয়াৰ কোট নতুন পোৰ্টছ বনাইছে ইণ্ডিয়াত আৰু ইণ্ডিয়াই যেনেকে ইৰানৰ চাবাৰ পোৰ্টখন ইউজ কৰিছে তো আমি হে বস্তুখিনি চাম আমি ৰেলৱে চাম যেনেকে এতিয়া ৰাছিয়াৰ পৰা ৰিসেন্টলি ৰেলত কয়লা আহি আছে তো INST কৰিডৰ আমি হে কৰিডৰ্স বিলাক চাম ৰোড চাম নেভেল বেসেস চাম আমাৰ ইণ্ডিয়াৰ নেভেল বেসেস আমাৰ ইণ্ডিয়া ভিতৰত কোট আছে তাপা নিউক্লিয়াৰ এনাৰ্জি প্লান্টস আমাৰ ইণ্ডিয়াত কোট আছে ওয়াইল্ড লাইফ সেঞ্চুৰীজ আমাৰ অসমত কেইখন আছে আৰু কোট আছে নেশ্যনেল পাৰ্কস আমাৰ ইণ্ডিয়াত ইম্পৰ্টেন্ট নেশ্যনেল পাৰ্কস কোন কিখন হয় আৰু আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াত ইম্পৰ্টেন্ট নেশ্যনেল পাৰ্কস কোন কিখন হয় আৰু আমাৰ অসমত নেশ্যনেল পাৰ্কস কোন কিখন হয় সো এই টপিকসখিনি আমি ডিসকাস কৰিম তাৰপিছত টুৰিজম সাইটসটো ডিসকাস কৰিম কাৰণ টুৰিজম সাইটসটো আজিকালি বহুত নিউজত থাকে কেলে কি গভৰ্নমেন্ট সাইটসটো আমি দেখো যে বহুত টুৰিষ্ট প্লেसेस দেখাই থাকে আৰু ৰিসেন্টলি বিশ্বনাথ ঘাটে যেনেকে টুৰিজমৰ কাৰণে এটা এৱাৰ্ড পাইছিলে সো টুৰিষ্ট সাইটস বিলাক ইম্পৰ্টেন্ট হ'ব সো টুৰিষ্ট সাইটস বিলাকো চাম আৰু ম্যাপিং থ্ৰুদি আমি সব বস্তু চাম যেনেকে পোৰ্টছ হওক ৰেলৱেজ হওক ৰোডছ হওক নেভেল বেসেস হওক নিউক্লিয়াৰ এনাৰ্জি হওক ৰিভাৰ্স হওক ষ্ট্ৰেটছ হওক আমি গোটেই বস্তুখিনি ম্যাপিং থ্ৰুদি ধৰক আমাৰ ব্ৰহ্মপুত্ৰ নদীখন তাৰ ট্ৰিবিউটাৰিজ বিলাক আমি গোটেই বস্তুখিনি মেপৰ থ্ৰুদি ষ্টাডি কৰিব ট্ৰাই কৰিম তাপা পলিটিক্যাল জিওগ্ৰাফিত আমাৰ ইণ্ডিয়া আৰু নেবাৰিং কান্ট্ৰিজ কিখন চাম আৰু ইম্পৰ্টেন্ট কান্ট্ৰিজ যোন কিখন দৰকাৰ হয় ওয়াৰ্ল্ডৰ ভিতৰত সো হে ইম্পৰ্টেন্ট কান্ট্ৰিজ কিখন আমি চাম তাপা নেচাৰেল ফিনোমিনা চাম নেচাৰেল ফিনোমিনাস লাইক নেচাৰেল ডিজাস্টাৰ্স মানে ধৰক আৰ্থকুৱেক ভলকেনোজ সুনামি এবলাকৰ ওপৰত আমি ডিসকাস কৰিম ৰিলিমছ অফ দা আৰ্থ যেনেকে লিথোস্ফিয়াৰ হাইড্ৰোস্ফিয়াৰ বায়োস্ফিয়াৰ তো এই ৰিলিমছ কিটা আমি ডিসকাস কৰিম তাৰ পিছত আমি ডিসকাস কৰিম এনভায়ৰনমেন্টৰ ওপৰত ডিসকাস কৰিম আৰু আমাৰ ইণ্ডিয়াত থকা মাউন্টেইন ৰেঞ্জেছ খিনি ডিসকাস কৰিম আৰু ওয়াৰ্ল্ডৰ কনটেক্সটত ওয়াৰ্ল্ডত যোনখিনি ইম্পৰ্টেন্ট মাউন্টেইন ৰেঞ্জেছ আছে হে মাউন্টেইন ৰেঞ্জেছ খিনি বিষয়ে আমি ডিসকাস কৰিম আৰু আমাৰ ইণ্ডিয়াত থকা মাউন্টেইন পাসেছ খিনি আমি ডিসকাস কৰিম তো ইয়াত যোনখিনি আমি টপিক লিখিছো
এই টপিকখিনি ফুল্লি জিঅ'গ্ৰাফি কনচেপচুৱেল টপিক নহয় কিন্তু এই টপিকখিনিৰ পৰা কুৱেশ্যনছ পোৱা যায় প্ৰত্যেক বছৰে এক্সামত এই টপিকছখিনিৰ পৰা কুৱেশ্যন পোৱা যায় আৰু আপোনালোকে যদি কনচেপচুৱেল নলেজটো এটেইন কৰিব বিচাৰে তো 45 ডেজটোতো কম হৈ যায় তথাপিও আমাৰ প্লেলিষ্টত আমাৰ চেনেলৰ প্লেলিষ্টত ক্লাছ 6 জিঅ'গ্ৰাফি এণ্ড ক্লাছ 7 জিঅ'গ্ৰাফি আমাৰ প্লেলিষ্ট এখন আছে সেই প্লেলিষ্টখনত আপোনালোকে চেনেলখিনি চাই পেলাই তাৰ পৰা কনচেপচুৱেল নলেজটো ল'ব পাৰিব নেক্সট আমি আহি যাওঁ হিষ্ট্ৰীত তো হিষ্ট্ৰীটো তিনিটা ভাগত ভাগ হৈ যায় এনচিয়েণ্ট মেডাইভেল আৰু মডাৰ্ণ তো আমি কি কৰিম আমি গোটেইখিনি এমলাগেমেট কৰি পেলাই আপোনালোকক MCQs ফৰ্মত কুৱেশ্যনছবিলাক দিব ট্ৰাই কৰিম কেলৈ কি এতিয়া এক্সপ্লেনেশ্যন কৰিবলৈ বেছি টাইম নাই যিহেতু ছেপ্টেম্বৰত এক্সামটো পালেহি চ' আমি আপোনালোকক MCQs দি পেলাই পঢ়াবলৈ ট্ৰাই কৰিম যে আপোনালোকে কম টাইমত বেছি বস্তু আপোনালোকে ল'ব পাৰে আৰু আপোনালোকে এক্সামটোত ভালকৈ দিব পাৰে এতিয়াতো কম্পিটিশ্যন লেভেলটো বহুত হাই হৈ গৈছে চ' সেইটো লেভেলত কম্পিট কৰিবৰ কাৰণে আপোনালোকক যেনেকৈ ৰেডি কৰিব লাগে তো আমি সেইটো বস্তু ট্ৰাই কৰিছোঁ চ' ধৰক IVC ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত কি চিটিজ ডেভেলপ হৈছিলে যেনেকৈ হাৰাপ্পা মহেঞ্জোদাৰো তো সেইবিলাক বিষয়ে আমি ডিছকাছ কৰিম এনচিয়েণ্ট এম্পায়াৰ্ছ তো এনচিয়েণ্ট এম্পায়াৰ্ছত ধৰা মৌৰিয়ান এম্পায়াৰ হওক গুপ্তা এজ হওক বা এই গোটেই এম্পায়াৰ্ছখিনি আমি ডিছকাছ কৰিম এনচিয়েণ্ট ইণ্ডিয়াৰ আৰু এনচিয়েণ্ট এম্পায়াৰ্ছত আমাৰ অসমৰ যোনখিনি ডাইনেষ্টি আছিলে আমি অসমৰ ডাইনেষ্টিখিনিও ডিছকাছ কৰিম লাইক আৰু ইনস্ক্ৰিপশ্যনছ মানে ক'ত ইনস্ক্ৰিপশ্যনছ পোৱা গৈছে ইণ্ডিয়াৰ কণ্টেক্সত আৰু অসমৰ কণ্টেক্সতো ইনস্ক্ৰিপশ্যনছ ক'ত আছে তো গোটেই ইনস্ক্ৰিপশ্যনছখিনি আমি ডিছকাছ কৰিম অসমৰ আৰু আমাৰ ইণ্ডিয়াৰ কণ্টেক্সতো ইম্পৰ্টেণ্ট ইনস্ক্ৰিপশ্যনছখিনি আমি ডিছকাছ কৰিম আৰু ৱাৰ্ছ আৰু যুদ্ধটো বহুত এটা ইম্পৰ্টেণ্ট টপিক চ' বেলেগ যুদ্ধ বেলেগ সময়ত হৈ গৈছে ভাৰতবৰ্ষত তো আমি এজ এ হোল ইণ্ডিয়াৰ ৱাৰ্ছখিনি ডিছকাছ কৰিম আৰু আমাৰ অসমত যোনখিনি যুদ্ধ হৈছিলে সেইখিনি যুদ্ধও আমি ডিছকাছ কৰিম তাৰপিছত লিটাৰেচাৰ কি ডেভেলপ হৈছিলে এনচিয়েণ্ট ইণ্ডিয়াত বা মেডিভেল ইণ্ডিয়াত তো সেই লিটাৰেচাৰখিনিৰ ওপৰত আমি ডিছকাছ কৰিম তাৰপৰা কালচাৰ কেনেকুৱা ধৰণৰ কালচাৰ ডেভেলপ হৈছে আমাৰ অসমত কি কালচাৰ ডেভেলপ হৈছে বা ইণ্ডিয়াত বেলেগ পৰ্চনত যোনকেইটা ইম্পৰ্টেণ্ট কালচাৰ হয় সেই ইম্পৰ্টেণ্ট কালচাৰকেইটা আমি ডেভেলপ কৰিম আৰু কইনছ ডিছকাছ কৰিম কইনছত যেনেকৈ এতিয়া আহোমৰ দিনৰ কইনছৰ শ্বেপটো কি আছিলে বা কোচৰ দিনত শ্বেপটো কেনেকুৱা আছিলে বা আশোকাৰ দিনত কইনছ কেনেকুৱা আছিলে তো গোটেই কইনছৰ টপিকটো আমি ডিছকাছ কৰিম বেলেগ ডাইনেষ্টিছ আৰু বেলেগ পিৰিয়ডছ লৈ পেলাই তাৰপৰা ফৰেন ইণ্ট্ৰুডাৰ যেনেকৈ আমাৰ অসমত কোনে ইণ্ট্ৰিউড কৰিছিলে ডিফাৰেণ্ট টাইমছত চ' সেই ইণ্ট্ৰিউডাৰ্ছখিনিৰ বিষয়ে আমি ডিছকাছ কৰিম তাৰপিছত ফৰেন ট্ৰেভেলাৰ্ছ আমাৰ অসমত কোন ফৰেন ট্ৰেভেলাৰ্ছ আহিছিলে আৰু ইণ্ডিয়াত কোন ফৰেন ট্ৰেভেলাৰ্ছ আহিছিলে আৰু কোনটো পিৰিয়ডৰ আহিছিলে কোনটো কিং থাকোঁতে আহিছিলে চ' এই গোটেই টপিকখিনি আমি ডিছকাছ কৰিম তাৰপিছত মডাৰ্ণ হিষ্ট্ৰীত আমি ডিছকাছ কৰিম ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল তো ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল ইজ ভেৰি ইম্পৰ্টেণ্ট ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগলৰ পৰা সদায় কুৱেশ্যনছ থাকে আৰু সদায় কুৱেশ্যনছ থাকিবও আৰু আমি ডিছকাছ কৰিম ফ্ৰীডম ফাইটাৰ্ছবিলাক যোনবিলাকে আমাৰ দেশৰ কাৰণে স্বাধীনতা আন্দোলনৰ কাৰণে নিজৰ দেহ প্ৰাণ লগাই দিছিলে চ' আমি তেওঁলোকৰ বিষয়েও ডিছকাছ কৰিম ইম্পৰ্টেণ্ট পাৰ্চনেলিটিছবিলাক তাৰপিছত চিভিক্সত আহি যাব ইণ্ডিয়ান পলিটি তো ইণ্ডিয়ান পলিটিত আমি কি ডিছকাছ কৰিম আমি প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যন ডিছকাছ কৰিম আৱাৰ ফাণ্ডামেণ্টেল ৰাইটছ ডিছকাছ কৰিম ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি ডিছকাছ কৰিম ফাণ্ডামেণ্টেল ডিউটিজ ডিছকাছ কৰিম পাৰ্লিয়ামেণ্ট ডিছকাছ কৰিম পাৰ্লিয়ামেণ্ট ৰিচেণ্টলি 18 লোকসভা ইলেকশ্যন এতিয়া নতুন 18 লোকসভা ফৰ্ম হৈছে তো পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমটো ডিছকাছ কৰিম ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমটো ইণ্ডিয়াত ইলেকশ্যনছ কেনেকৈ হয় ডিছকাছ কৰিম কেলেকি ৰিচেণ্টলি ইলেকশ্যনছ হৈ গৈছে তাৰপৰা পঞ্চায়তী ৰাজ ছিষ্টেম ডিছকাছ কৰিম পঞ্চায়তী ইলেকশ্যনছ আহি আছে চ' পঞ্চায়তী ৰাজ ছিষ্টেমো ডিছকাছ কৰিম আমি বাজেট ডিছকাছ কৰিম 2024-25 প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ডিছকাছ কৰিম তেওঁ পাৱাৰ্ছ ডিছকাছ কৰিম তাৰপিছত PM অফ ইণ্ডিয়া ডিছকাছ কৰিম গভৰ্ণৰ অফ ষ্টেটছ এণ্ড পাৱাৰ্ছ ডিছকাছ কৰিম ইমাৰ্জেঞ্চি প্ৰভিজনছ ডিছকাছ কৰিম ইমাৰ্জেঞ্চি প্ৰভিজনছটো ইয়াত লিখা নাই মই কৈ দিছোঁ ইমাৰ্জেঞ্চি প্ৰভিজনছো ডিছকাছ কৰিম আৰু ইম্পৰ্টেণ্ট যোনখিনি এক্টছ আছে সেই এক্টছখিনিও ডিছকাছ কৰিম লাইক আৰু আৰ্টিকেলছখিনিও ডিছকাছ কৰিম এতিয়া এক্টছত ক'ব গ'লে যোনখিনি কাৰেণ্ট এফেয়াৰ্ছত আছে ডাইৰেক্ট ইণ্ডিয়ান পিনেল কোডটো চেঞ্জ হৈ গ'ল ভাৰতীয় ন্যায় সংহিতালৈ তো এইখিনিতো ইম্পৰ্টেণ্ট এক্টছ এনেকুৱা কুৱেশ্যন আহিব পাৰে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা চ' সেই গোটেই টপিকছখিনি আমি ডিছকাছ কৰিম আগৰ পুৰণা এক্টছখিনিও যোনখিনি ইণ্ডিয়া ফ্ৰীডম নোহোৱা আগতে যোনখিনি বস্তু আছিলে সেইখিনিও ডিছকাছ কৰিম আৰু ইণ্ডিয়া ফ্ৰীডম হোৱাৰ পিছতো যোনখিনি ইম্পৰ্টেণ্ট এক্টছ আছে আমি সেই গোটেই বস্তুখিনি আপোনালোকক ডিছকাছ কৰিম আৰু এই গোটেই বস্তুখিনি আপোনালোকক আমি MCQ ফৰ্মেটত আপোনালোকক আমি প্ৰেজেণ্ট কৰিম আৰু আপোনালোকক এই গোটেই কুৱেশ্যনছখিনি আমি 10 ডেজৰ ভিতৰত আপোনালোকক ক্লিয়াৰ কৰি দিম আৰু চবৰে আমি অলপ ডেছক্ৰিপশ্যন অভাৰভিউ চব বস্তুতে দিম
এনেকৈ নকওঁ যে গোটেই ফুল দি দিব পাৰিম, ফুল ডেছক্ৰিপশ্যনটো দিব নোৱাৰোঁ কেলৈ টাইমটো বহুত কম হয়, কিন্তু উইল গিভ ইউ এ অভাৰভিউ অফ এভৰি এণ্ড ইচ টপিক, অ'কে, পাৰ্টিকুলাৰ টপিক. চ' লেটছ কাম টু দ্য নেক্সট পৰ্শ্যন. নেক্সট পৰ্শ্যন ইজ জেনেৰেল নলেজ এণ্ড উই আৰ টেকিং জাষ্ট 10 days ফৰ জেনেৰেল নলেজ. এতিয়া জেনেৰেল নলেজত কি থাকিব? জেনেৰেল নলেজ উইল কণ্টেইন কাৰেণ্ট এফেয়াৰ্ছ থাকিব, এপইণ্টমেণ্টছ থাকিব. এপইণ্টমেণ্টছ মানে ৰিচেণ্টলি ইণ্ডিয়াৰ বেলেগ বেলেগ পাব্লিক ছেক্টৰছত ইনষ্টিটিউশ্যনত কি এপইণ্টমেণ্টছ হৈছে সেই এপইণ্টমেণ্টছখিনিৰ বিষয়ে আমি ডিছকাছ কৰিম. ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ডিছকাছ কৰিম. নতুন নতুন ইনফ্ৰাষ্ট্ৰাকচাৰ ইণ্ডিয়াত কি ডেভেলপ হৈছে, ফৰ এক্সাম্পল অটল টানেল হওক বা অটল সেতু হওক বা চেলাৰ টানেল হওক. চ' সেনেকুৱা ধৰণৰ টপিকছ আমি বেলেগ বেলেগ যিখিনি ডেভেলপমেণ্ট আছে সেই গোটেই ডেভেলপমেণ্টখিনি আমি ডিছকাছ কৰিম. তাৰপৰা আমি গভৰ্ণমেণ্ট স্কিমছখিনি ডিছকাছ কৰিম ৰিলেটিং টু 2023 বাজেট আৰু 24-25 বাজেট লৈ পেলাই যোনখিনি গভৰ্ণমেণ্ট স্কিমছ আছে এই গোটেই গভৰ্ণমেণ্ট স্কিমছখিনি আমি ডিছকাছ কৰিম. তাৰপৰা বেংকিং ছিষ্টেম আমি ডিছকাছ কৰিম, RBI কেনেকৈ কাম কৰে, RBI ষ্ট্ৰাকচাৰ কেনেকুৱা হয়, কমাৰ্চিয়েল বেংকছ কি হয়, ৰিজনেল ৰুৰেল বেংকছ কি হয়. তো এই টপিকছখিনি আমি ডিছকাছ কৰিম. তাৰপিছত স্পেচ ডিছকাছ কৰিম, ইছৰো, চন্দ্ৰয়ান 3, চন্দ্ৰয়ান 2 আৰু নতুন কি মিছন লঞ্চ হ'ব, গগনয়ান কেতিয়া হ'ব. চ' স্পেচ লৈ আমি ডিছকাছ কৰিম. স্পেচ লৈ আকৌ ইছৰো প্ৰাইভেট উইঙৰ কথাও আমি ডিছকাছ কৰিম. আৰু SDG আমি ডিছকাছ কৰিম, ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ, ভেৰি ইম্পৰ্টেণ্ট 17 SDGs. তাৰপিছত আছে নেশ্যনেল চিম্বলছ আমি ডিছকাছ কৰিম. আমাৰ ইণ্ডিয়াৰ নেশ্যনেল চিম্বলছবিলাক কি হয়, আমাৰ ষ্টেট চিম্বলছবিলাক কি হয়, আমাৰ ষ্টেটৰ কি এৱাৰ্ডছ আছে, আৰু ইণ্টাৰনেশ্যনেল এৱাৰ্ডছ আৰু নেশ্যনেল এৱাৰ্ডছ. ইয়াত এৱাৰ্ডছত মানে নেশ্যনেল এৱাৰ্ডছ, ইণ্টাৰনেশ্যনেল এৱাৰ্ডছ আৰু ষ্টেট এৱাৰ্ডছ গোটেইখিনি ইনক্লুডেড কৰি আমি এৱাৰ্ডছ কৰিম. তাৰপৰা অথৰ্ছ এণ্ড বুকছ আমি ডিছকাছ কৰিম. আগৰ পুৰণা বুকছবিলাকৰ অথৰ্ছো ডিছকাছ কৰিম আৰু নতুন যোনখিনি বুকছ, কিবা নতুন ইম্পৰ্টেণ্ট বুকছ ৰিলিজ হৈছে সেই বুকছৰ অথৰ্ছখিনিও আমি ডিছকাছ কৰিম. তাৰপৰা পেন নেমছ ডিছকাছ কৰিম. ডিফাৰেণ্ট অথৰ্ছৰ চবৰে বেলেগ বেলেগ পেন নেমছ আছে, সেই পেন নেমছখিনি আমি ডিছকাছ কৰিম. তাৰপৰা ইণ্ডিয়াৰ বাইলেটেৰেল এণ্ড মাল্টিলেটেৰেল গ্ৰুপিংছখিনি আমি ডিছকাছ কৰিম. ডিপ্ল'মেটিক ৰিলেশ্যনশ্বিপ, ইণ্ডিয়াৰ তাৰ নেইবাৰিং কাণ্ট্ৰিজ বা যোনখিনি তাৰ ইম্পৰ্টেণ্ট ভাল ৰিলেশ্যনশ্বিপ থকা কাণ্ট্ৰিজ হয় ইণ্ডিয়াৰ লগত. চ' সেই কাণ্ট্ৰিজকেইখনৰ লগত ডিপ্ল'মেটিক ৰিলেশ্যনশ্বিপ ইণ্ডিয়াৰ কেনেকুৱা হৈছে, তো এই বস্তুটোৰ ওপৰত ডিছকাছ কৰিম. আৰু কাৰোবাৰ লগত যদি ৰিলেশ্যনশ্বিপ বেয়া হৈছে ডিপ্ল'মেটিক, তো ডিপ্ল'মেটিক ৰিলেশ্যনশ্বিপ কোনকেইখন কাণ্ট্ৰিজৰ লগত বেয়া হৈছে, যেনেকৈ ফৰ এক্সাম্পল কেনেডা. চ' এই টপিকছখিনি আমি ডিছকাছ কৰিম. তাৰপৰা ইণ্টাৰনেশ্যনেল কনফাৰেঞ্চেছ ডিছকাছ কৰিম নেইবাৰিং কাণ্ট্ৰিজৰ লগত, যেনেকৈ যোনবিলাক মাল্টিলেটেৰেল গ্ৰুপিংছ থাকে, ASEAN, যেনেকৈ G20. তো এই গোটেই কনফাৰেঞ্চেছবিলাক আমি ডিছকাছ কৰিম উইথ ৰিলেশ্যন টু কাৰেণ্ট এফেয়াৰ্ছ. অ'কে, আৰু ইণ্ডিয়াছ ডিফেন্স, তো ইণ্ডিয়া ডিফেন্সত DRDOয়ে বহুত ৱেপনছ ডেভেলপ কৰি আছে, গানছ হওক, টেংকছ হওক, মিছাইলছ হওক. তো আমি এই গোটেইখিনি বস্তু আমি ইয়াত ডিছকাছ কৰিম. আৰু স্পৰ্টছ ইভেণ্টছ এবাৰ ICC ক্ৰিকেট ৱৰ্ল্ড কাপ হৈ গ'ল, সেনেকৈ আমি ICC ক্ৰিকেট ৱৰ্ল্ড কাপ চাম, পেৰিছ অলিম্পিক্স 2024 চাম, কোপা আমেৰিকা চাম, ইউৰো কাপ চাম. তাৰপৰা সেনেকৈ আমি টেবল টেনিছো চাম, সেনেকৈ বেডমিণ্টনো চাম, লন টেনিছো চাম, এথলেটিক্সো চাম. সেনেকৈ গোটেই স্পৰ্টছ ইভেণ্টছখিনি চাই আৰু স্পৰ্ট ইভেণ্টছৰ লগত যোনখিনি পাৰ্চনেলিটিজ এইবাৰ নিউজত আছিলে, চ' সেই গোটেইখিনি বস্তু আমি স্পৰ্টছ ইভেণ্টছত ডিছকাছ কৰিম. তাৰপৰা আৰ্মি এক্সাৰচাইজেছ, যোনখিনি আৰ্মি এক্সাৰচাইজেছ কাৰেণ্টলি এইটো বছৰত ইণ্ডিয়াত হৈছে আৰু ইণ্ডিয়ান আৰ্মি, নেভি বা এয়াৰফ'ৰ্চে পাৰ্টিচিপেট কৰিছে. চ' সেই আৰ্মি এক্সাৰচাইজখিনিৰ বিষয়ে আমি আপোনালোকৰ লগত ডিছকাছ কৰিম. আৰু এই গোটেই টপিকখিনি আমি কৰিবলৈ 10 days ল'ম, আৰু এই 10 daysত আমি আপোনালোকক MCQ ফৰ্মেটত দিম আৰু চব টপিকৰে আপোনালোকক আমি এটা অভাৰভিউ দিম. নেক্সট আহি যায় লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটি. তো লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটিত মাৰ্কছটো কম আছে, সেইটো কাৰণে আমি ইয়াত 6 days লৈছোঁ. তো ইয়াত আমি ডিছকাছ কৰিম এনালগি, classification, series, direction and distance, sitting arrangements, blood relations, problems based on ages, okay, judgment, decision making, coding and decoding, syllogistic reasoning, critical thinking, emotional intelligence, social intelligence আৰু alphanumerical series. so এই গোটেই টপিকখিনি আমি ডিছকাছ কৰিম লজিকেল ৰিজনিং এণ্ড মেণ্টেল এবিলিটি. আৰু আমি আপোনালোকক এইখিনি ছল্ভ কৰিবলৈ আপোনালোকক এবাৰ বুজাই দিয়াও যাব, আৰু বুজাই দিয়াৰ পিছত আপোনালোকক আমি PDF চেণ্ড কৰিম, যোনখিনি PDF থ্ৰু দি আপোনালোকে নিজকে টেষ্ট কৰিব পাৰিব. আৰু যদি আপোনালোকৰ নাজানে, আপোনালোকৰ কিবা প্ৰব্লেম পাইছে, তো কিবা প্ৰব্লেম পালে আপোনালোকে ডাইৰেক্টলি আমাক কণ্টেক্ট কৰিব পাৰিব. আৰু যোনখিনি নৰ্থ লখিমপুৰৰ ষ্টুডেণ্টছ হয় তেওঁলোকৰ কাৰণে আৰু ভাল, তেওঁলোকে আমাৰ চেণ্টাৰত আহি পেলাই তেওঁলোকৰ প্ৰব্লেমছবিলাক সুধিব পাৰিব, সেই প্ৰব্লেমছবিলাক আমি ছল্ভ কৰিব পাৰিম. আৰু লগতে তেওঁলোকৰ যেনেকুৱা ধৰণৰ ডিফিকাল্টিছ নহওক আমি সদায় আপোনালোকক ছাপোৰ্ট কৰিবলৈ ৰেডি হৈ আছোঁ ADRE 2.0 কাৰণে.
নেক্সট আহে মেথমেটিক্স তো মেথমেটিক্সৰ কাৰণে আমি সবতছে টাইম লৈছোঁ 12 ডেজ কেলে কি বহুত মানুহ মেথমেটিক্সত বহুত মাৰ্কছ গুচি যায় মেথমেটিক্সত তো মেথমেটিক্সত আমি টাইম লৈছোঁ আৰু মেথমেটিক্সত 12 ডেজ লৈ পেলাই আমি কি ডিছকাছ কৰিম আমি সিম্পলিফিকেশ্যন ডিছকাছ কৰিম প্ৰফিট এণ্ড লছ ডিছকাছ কৰিম সিম্পল ইণ্টাৰেষ্ট ডিছকাছ কৰিম কম্পাউণ্ড ইণ্টাৰেষ্ট ডিছকাছ কৰিম ৱৰ্ক এণ্ড টাইম ডিছকাছ কৰিম টাইম এণ্ড ডিষ্টেঞ্চ ডিছকাছ কৰিম মেনচুৰেশ্যন ডিছকাছ কৰিম ৰেচিঅ' এণ্ড প্ৰপৰ্শ্যন ডিছকাছ কৰিম এণ্ড স্পেলিংটো ভুল হৈ গৈছে ৰেচিঅ' এণ্ড প্ৰপৰ্শ্যন ডিছকাছ কৰিম নাম্বাৰ ছিষ্টেম ডিছকাছ কৰিম ছিকুৱেঞ্চ এণ্ড ছিৰিজ ডিছকাছ কৰিম ট্ৰিগনোমেট্ৰি ডিছকাছ কৰিম আৰু লিনিয়াৰ ইকুৱেশ্যনছ ডিছকাছ কৰিম তো এই গোটেইকেইটা টপিক আমি 12 ডেজত আপোনালোকক ডিছকাছ কৰিম আৰু আমি এক্সট্ৰা PDFছো আপোনালোকক চেণ্ড কৰিম এই গোটেইকেইটা পৰ্শ্যনৰ বেলেগ বেলেগ কুৱেশ্যনছৰ okay so that you can prepare very well for the exam and get ready for the exam and both competition level to both high hoy so 45 days to kom time hoy kintu we will give our best to prepare you in 45 days okay next ahi jay english to english on ami ki korim idioms and phrases antonyms and synonyms nouns verbs adjectives tense gender article preposition voice narration one word substitution fine errors parajumble etc এই গুটেখিনি পোৰশন আমি ইংলিশত কৰিম আৰু ইংলিশৰো আপোনালোকে প্ৰ্যাকটিছ শীট পাই যাব নেক্সট আছে কম্প্ৰিহেনশন তো কম্প্ৰিহেনশনটো সবতছে ইম্পৰ্টেণ্ট হয় কেলে কি ইয়াত 50 মাৰ্কছ আছে সো কম্প্ৰিহেনশন ব্লক কেনেকৈ কৰিব লাগে কেনেকৈ সলভ কৰিব লাগে কম্প্ৰিহেনশন আৰু কম সময়ৰ ভিতৰত কম্প্ৰিহেনশন কেনেকৈ কৰিব পৰা যায় আৰু আমি নিজৰ ইংলিছৰ ৱৰ্ড ষ্টক কেনেকৈ ডেভেলপ কৰিব লাগে তো এই গুটেখিনি টপিকছ আমি আপোনালোকক এক্সপ্লেইন কৰিম আৰু ডিফাৰেণ্ট টাইপছ অফ কম্প্ৰিহেনশন যেনেকৈ হওক লিটাৰেল কম্প্ৰিহেনশন হওক ইণ্টাৰপ্ৰিটেটিভ কম্প্ৰিহেনশন হওক এপ্লাইড কম্প্ৰিহেনশন হওক এফেক্টিভ কম্প্ৰিহেনশন হওক এই গুটেখিনি আমি ডিছকাছ কৰিম ইয়াত ডেটটো দিবলৈ থাকি গৈছে এজ এ হোল এইটো 7 ডেজ বাকী ডেজকেইটা টোটেল কৰি 45 ডেজ যোনটো হ'ব তো এইকেইটা ডেজ ইয়াত লেফ্ট হৈ থাকিব কম্প্ৰিহেনশনটোত আৰু কম্প্ৰিহেনশনটো আমি সেনেকৈ আপোনালোকক ভালকৈ আপোনাক বুজাব চেষ্টা কৰিম আৰু আমি এইটো চেষ্টা কৰিম যে কম্প্ৰিহেনশনটোৱে আপোনাৰ টাইম নাখায় কেলে কি ইয়াত যিহেতু কম্প্ৰিহেনশনত 50 মাৰ্কছ দিছে তো কম্প্ৰিহেনশনটো বহুত দীঘল পেৰেগ্ৰাফো দি দিব পাৰে আৰু এই বস্তুটোৱে আপোনালোকৰ টাইম খাব ইয়াত যদি আপোনালোকৰ বেছি টাইম কনজিউম কৰি দিয়ে আৰু তেতিয়া আপোনালোকৰ কোনোবা এটা ছেকশ্যনত আপোনাৰ কুৱেশ্যনছ থাকি যাব পাৰে 3 আৱাৰ্ছতো কেলে কি কম্প্ৰিহেনশনটো টাইম কনজিউমিং বস্তু হয় সো আপোনালোকে স্কিল হ'ব লাগিব যে কম্প্ৰিহেনশনটো আমি পটককৈ কেনেকৈ আনচাৰ্ছকেইটা ওলাব পাৰিম সো সেইটো কাৰণে আমি আমাৰ নিজৰ বেষ্ট ট্ৰাইটো দিম আপোনালোকে কেনেকৈ পটককৈ আনচাৰ্ছকেইটা ওলাব পাৰিব আৰু আপোনালোকৰ ৱৰ্ড ষ্টক কেনেকৈ আপোনালোকে ডেভেলপ কৰিব পাৰিব সো এইখিনি বস্তু আমি আপোনালোকক এই গোটেই 45 ডেজ যোনটো আমি ADRE 2.0 মক কোৰ্ছ ওলাইছোঁ এই কোৰ্ছটোত আমি আপোনালোকক দিবলৈ চেষ্টা কৰিম আৰু আমি কোৰ্ছটো বহুত মিনিমাল ফিজ ৰাখিছোঁ জাষ্ট 999 rupees সো ডেট ইজ দ্য থিং আৰু আশা কৰোঁ যে লখিমপুৰত যোনখিনি ষ্টুডেণ্টছ আছে নৰ্থ লখিমপুৰত তেওঁলোকে আমাক কণ্টেক্ট কৰক আৰু আমাক হোৱাটছএপত মেছেজ দিব পাৰে এই নম্বৰটোত আৰু কলো কৰিব পাৰে আৰু আমাৰ চেণ্টাৰটো আছে চিনাতলীয়াত নেশ্যনেল একাডেমি স্কুলৰ ওচৰত আপোনালোক আহক আৰু আপোনালোকে দিনটোৰ কাৰণে ফুল ফ্লেজেটলি প্ৰিপেয়াৰ কৰিব পাৰে এনেকুৱা টাইম কনচিকুৱেঞ্চেছ নাই আমি ক্লাছবিলাক ভাগ কৰি দিম আপোনালোকে আহি পেলাই এনেই কিবা সুধিব বিচাৰে আমি চেণ্টাৰত এভেইলেবল থাকিম আপোনালোকে আহি আমাক সুধিব পাৰিব আপোনালোকৰ প্ৰব্লেমছবিলাক চ' মাই অল দ্য বেষ্ট উইচেছ টু অল দ্য এক্সপিৰিয়েঞ্চ অফ ADRE 2.0 সো ষ্টুডেণ্টছ যোনে আমাৰ ADRE 2.0 এই 45 ডেজ কোৰ্ছটো জইন কৰিব বিচাৰিছা তেওঁলোকে আমাৰ ডেছক্ৰিপশ্যনত ফাৰ্ষ্টত পাবা আমাৰ টেলিগ্ৰাম চেনেলৰ লিংকটোত গ'লে তাত তোমালোকে আমি মক টেষ্ট ডেইলি কুৱেশ্যনছ দি থাকোঁ সেই কুৱেশ্যনছবিলাক প্ৰেক্টিছ কৰিব পাৰিবা আৰু আমি যোনখিনি PDF পঠাম সেই PDFখিনি সেই টেলিগ্ৰাম চেনেলটোতে পাবা আৰু নেক্সটত ডেছক্ৰিপশ্যনত আমি আমাৰ গুগল ফৰ্মৰ লিংক এটা দি থৈছোঁ চ' এই গুগল ফৰ্মখন তোমালোকে যদি ফিল আপ কৰি দিয়া তো আমি গম পাম যে তোমালোকে এই পেইড কোৰ্ছটোত এনৰোল হ'ব বিচাৰিছা আৰু একৰ্ডিংলি আমি তোমালোকক কণ্টেক্ট কৰিম আৰু তোমালোকৰ চিলেবাছটো আমি ফাৰ্ডাৰ কেনেকৈ প্ৰচিড কৰোঁ তোমালোকে পাৰ্চনেলি চব গম পাবা চ' থেংক ইউ